ভগৱানক মই প্ৰাৰ্থনা কৰি আছোঁ 21 তাৰিখে যাতে কাজিয়া পেচাল নোহোৱাকৈ পাৰ হৈ যায়। বাকী নতুন পুৰণা যি হ'ব হ'ব, সেইবিলাক লৈ আপত্তি নাই। 21 তাৰিখ দিনটো যাতে ভালে ভালে পাৰ হৈ যায় সেইটোৱে ভগৱানক খাটি আছোঁ। ক'ত আছোৰ মানুহটো আমাৰ তাতে যোগদান কৰি থাকে, কিন্তু মই ষ্টুডেণ্টক পলিটিক্সত আদৰণি নজনাওঁ। যদি আছোত ষ্টুডেণ্ট বাকী আছে, তেওঁলোকে যি যি কোর্স কমপ্লিট কৰিব বাকী আছে এইখিনি কমপ্লিট কৰক, কিয় পলিটিক্সত আহিব লাগে? এজ এ ষ্টুডেণ্ট নোবডি শুড জইন ইন পলিটিক্স। কোর্সবিলাক কমপ্লিট কৰি থৈছে হপা অলৰেডি, সেইটোতো মই নাজানো। যদি কোনোবা প্ৰিভিয়াছ পঢ়ি আছে তেওঁ আহিব নালাগে, ফাইনেলটো দিয়ক। ইঞ্জিনিয়াৰিং ফাইনেল ইয়াৰত আছে, ফাইনেলটো দিয়ক। এম বি বি এছ ফাইনেল ইয়াৰত আছে, ফাইনেলটো দিয়ক। গতিকে আছো কেনেকৈ ৰাজনীতিত আহিব? ছাত্ৰ ৰাজনীতিটো আহিব নালাগে মোৰ মতেদি, সেইটো মোৰ ব্যক্তিগত কথা এজন শিক্ষামন্ত্ৰী হিচাপে। কোৰ্চবিলাক যদি কমপ্লিট কৰিলে আহক আৰু। যদি চাওক, দেউতাক মাকে পঢ়োৱাটো কিমান কষ্ট। আজি লুৰিণজ্যোতি গগৈ আছোঁ, দেউতাক মাকেতো কষ্ট কৰি গাঁঠিৰ দন ভাঙি তেওঁক হোষ্টেলত পঢ়ুৱাইছে কোৰ্চ এটা কমপ্লিট কৰিব বুলি। গতিকে তেওঁ কোৰ্চটো কমপ্লিট কৰি ৰাজনীতিত আহিলে ভাল, কিন্তু বোলে নহয় মই আগতে আহিম, মইনো কেনেকৈ বাধা দিম? মইতো হোষ্টেলত থকাৰ পইচা পাতি তেওঁক দিয়া নাই, গতিকে মই কেনেকৈ ক'ম যে আপুনি কেতিয়া ৰাজনীতিত আহিব লাগে আহিব নালাগে? কিন্তু আছোঁ বুলি বুলিলে আমি বুজো যে ছাত্ৰ, ছাত্ৰ কেনেকৈ ৰাজনীতিত আহে? কাক? আরে ভাই, এটাতো উৎখাতটো মাঝে মাঝে অধিক ফুকনেও কয় হিমন্ত বিশ্ব শর্মাক জেলত ভরাই দিম বলে, কোয়াত কি বাধা আছে? উৎখাতটো সবেই করে, আপনাদের শব্দখিনি ভাল পায় কারণে সেই শব্দবিলাক মানুষে ব্যবহার করে। এনেকে আর উৎখাত তেও করব পারিব নাকি? 3 কোটি মালিক বহি আছে, এইটো আসুর। সেখানে কোথাও যে ছাত্রর পিছত কেদিনমান ট্রেনিং লো, তারপর পলিটিক্স, কাকু উৎখাত করিম বলে কব না পায়, কাকো হৰুৱাম বুলি ক'ব নাপায়। ৰাইজক অনুৰোধ কৰিছোঁ ৰিপুণ বৰাক হৰুৱাব, মই হৰুৱাই দিম, এইটো নহয়। আমি কৈছোঁ, ৰাইজক কৈছোঁ হাগ্ৰামা মহিলাৰীক হৰুৱাওক। মই হাগ্ৰামা, এতিয়া হাগ্ৰামা মহিলাৰী যে কয় হিমন্ত বিশ্ব শর্মা, এইটো নাপায়। পলিটিক্সত মালিক 3 কোটি ৰাইজ, 3 কোটি ৰাইজে সিদ্ধান্ত ল'ব, কিন্তু পইণ্টবিলাক ৰাইজৰ আগত আপুনি ক'ব পাৰে। এতিয়া আছোৱে নিজেই কয় উৎখাত কৰি দিম, মানে কোনোবা নেতাসকলে, তো মই নাভাবো তেওঁলোকে যদি কৈছেও এইবিলাক বিকজ অফ ইন এক্সপিৰিয়েঞ্চ, কাৰণ ষ্টুডেণ্টেতো আৰু পলিটিক্সৰ ইমান জ্ঞান নাপায়। যেতিয়া ৰাজনীতিৰ মঞ্চত আহিব, লাহে লাহে দে উইল বিকাম মেচিয়ৰ্ড, আৰু তেওঁলোকৰ মুখৰ পৰা ভাল ভাল কথা শুনিব। বিধানসভাত যদি আহিব পাৰে কেতিয়াবা, ভাল ল'ৰাটো আহিব লাগে। খালি দেউতাক মাকে যদি আশা কৰিছে ডক্টৰ হ'ব, ইঞ্জিনিয়াৰ হ'ব, পঢ়াটো কমপ্লিট কৰি আহক পলিটিক্স। তেওঁলোক পঢ়ি আছেনে নাই? এটা ক'ৰবাত ক'ৰবাত আছেনে নাই? যদি আপোনালোকে নাজানে পঢ়ি আছেনে নাই, সিদিনাখন মই টিভিত চালোঁ, অমুকে অমুক ডিগ্ৰী কমপ্লিট কৰিলে, তমুকে তমুক ডিগ্ৰী কমপ্লিট কৰিলে। এনেইতো কমপ্লিট যদি হৈ গ'ল, ডেফিনেটলি কিবা এটা আৰু পঢ়ি আছে। গতিকে কিন্তু মই দুলীয়াজান দুলীয়াজান গৈ আহিলোঁ, মানুহে ইমানটো খবৰেই পোৱা নাই।